নমস্কাৰ বন্ধুসকল আজি আমি সাপৰগাঁৱৰ পৰা 28 কিলোমিটাৰ দূৰ গোসাইগাঁৱত আহি পাইছোঁ। তো গোসাইগাঁৱত ইয়াতে এডাল সাপ দেখা গৈছে আৰু সাপডাল বহুত দিন ধৰি ইয়াতে আছে। তো আপোনালোকে চাই থাকক আমাৰ এই ভিডিঅ'টো কি সাপ আছে আৰু সাপডালৰ বিষয়ে আপোনালোকক আমি জনাই আছোঁ। বন্ধুসকল চাব পাৰিছে ইয়াতে সাপডাল বোলে দাদাই ইয়াতে দেখিছে এই পিনবিলাকৰ তলতে আৰু তেখেতে কোৱা মতে ব্লেক কালাৰৰ কোবৰা হয়। তো এইটো মনোক্লেট কোবৰা আশা কৰিব পাৰোঁ। এতিয়া আমি চাওঁ কি সাপ আছে। नहीं पूरा जब उठाएंगे इसको पूरा तो एक बार में ठीक से नहीं आएगा। हम लोगों ने इससे उठाया था। कितना बड़ा है? इतना बड़ा था, इतना बड़ा। देखा বন্ধুসকল আমি সাপডাল দেখি পাইছোঁ অলৰেডি। তো এতিয়া আমি ইয়াক ৰেস্কিউ কৰিম। एकदम भैया जी डर लगता है क्या आपको? हाँ डर लगता है इसीलिए तो आइए थोड़ा हेल्प कीजिए, उठाइए। क्या कर आइए ना, क्या होगा? आप एक काम कीजिए, आप ये करेंगे हेल्प आपकी। हाँ हाँ ये आ जाएगा। ये स्नेक वाले हैं। हाँ इसने फॉरेस्ट वाले। कहाँ से स्नेक वाले आ गया? आइए। तो मार सकते हैं? नहीं मारना नहीं है। सांप को मारना नहीं है, ये वाइल्ड लाइफ एक्ट में आता है। अभी जो भी सांप को मारेंगे ना तो उनका क्या जेल हो जाएगा। आपका कुछ नहीं होगा ये। हम तो मारने वाले हैं। सांप को जो भी मारेगा उसका जेल होने वाला है। सांप बोल के नहीं, कोई भी वाइल्ड एनिमल को कोई भी मारेगा। आइए आइए थोड़ा हेल्प कीजिए बस। ये जीप को मारने से क्या होगा बोलिए? इसको तो एक नहीं वो लोग खाता है ना, बोलते हैं ना वो खाते से तो मरे थे ना एक लोग। हम तो देखे ही है, टीना का हटा टीना को हटा रहा है उठा उधर लेके जा रहा है। आ जाइए, दावत करने आए हैं। जाइए। हाँ उठाइए। हाँ 2-3 करके है ना। ये डंडा लगा दीजिएगा इसमें, मिल जाएगा। लगे ना स्पेक्टिकल कोबरा मोनोक्लेट নহয়, তো স্পেক্টিকেল কোবরা হয়। देखता है क्या होता है। ऐसा तो लग रहा है कि सांप यहाँ पे अंडा दिया हुआ है, ऐसा लग रहा है। पता नहीं, देखने के बाद बोलो চাব পাৰিছে বহুত অসাধাৰণ নেই ৰুকে অসাধাৰণ এটা দৃশ্য। ইয়াৰ খং চাব পাৰিব কোবৰাত। देख काटने के लिए कैसा आ रहा है। चलो हो गया, बहुत दिन रह लिए। अभी जंगल में चलो। है ना बोलो सब पैसे इधर और तो नहीं है। এইটো চাব লাগিব আৰু কণীও পাৰিব পাৰে, মে বি এনেকুৱা হ'ব পাৰে। চাব লাগিব।
বন্ধুসকল আমাৰ চাবলৈ দেখিলে হাঁহি ধেমালিও হ'ল আমাৰ হাঁহি ধেমালি হ'ল এইটো ভিডিঅ'ত আৰু মানুহৰ ভয় এই সাপক লৈ পেলাই আমাৰ ভয় আপোনালোকে দেখিছে নিশ্চয় আমি কিমান ভয় কৰোঁ এইডাল সাপ হৈ আছে আমাৰ ভাৰতবৰ্ষত পোৱা আটাইতকৈ বিষাক্ত সাপৰ এবিধ সাপ আৰু এইডাল সাপ যদি আমাক কামোৰে আমি যদি ডক্টৰৰ ওচৰত নাযাওঁ তেতিয়াহ'লে আমাৰ মৃত্যু নিশ্চিত চাওক এইডাল সাপে যদি আমাক যদি খুটে আমি ওঝা ঝাৰফুকৰ ওচৰত যদি যাওঁ আমাৰ কিন্তু মৃত্যু অনিবাৰ্য কাৰণ এইবোৰ সাপৰ দেহাত নিউৰটক্সিন নামৰ এটা ভেনম থাকে বিষ থাকে আৰু এইবোৰ বিষে যদি আমাক কামুৰি দিয়ে মানে বিষটো যদি আমাৰ দেহাত মিলিত হৈ যায় কিহৰ লগত তেজৰ লগত তেতিয়াহ'লে কোনো ধৰণৰ ওঝা ঝাৰফুক তন্ত্ৰ মন্ত্ৰ আমাক কেতিয়াও ভাল কৰিব নোৱাৰিব অকল এণ্টিভেনমৰ সহায়তহে আমি পেচেণ্টজনক স্নেক বাইট পেচেণ্টক ভাল কৰিব পাৰিম সাপ আৰু ইয়াৰ পিছফালে যিটো চিম্বল এইটো চাওক একদম চশমা নিচিনা সেইকাৰণে এইডালক স্পেকটেকেল কোব্ৰা বুলি কওঁ Anaconda, cobra você. किंग कोबरा दूसरा होता है किंग कोबरा होता है इंडिया का नहीं वर्ल्ड का सबसे लंबा जहरीला सांप हाँ इसको क्या बोल रहा है ये स्पेक्टिकल कोबरा स्पेक्टिकल मतलब चश्मा और उसका पीछे का जो आप देखिए इसका जो सिंबल है ये देखो पीछे का जो सिंबल है इसका ये भी आपका चश्मा जैसे ही है हाँ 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 देखे हाँ इसलिए इसको स्पेक्टिकल बोलते हैं चश्मा बना हुआ है चश्मा वाला कोबरा हाँ ये तो देखो पानी खिला दो মনে চাব পাৰিছে বহুত গৰম পিয়া বহুত বেছি লাগি আছিল সেইকাৰণে অলপ পানী খুৱাই দি আছোঁ পানী এইটো ধৰণে ইয়াত আহি থাকিছে অঁ হৈ গৈছে মনোকল যিয়ে যে গা নুধুৱে আপোনালোকে চাই লওক আমাৰ সাপেও গা ধুৱে তো আপোনালোকে চেষ্টা কৰিব গা ধুবলৈ বহুত বন্ধু বান্ধৱ এনেকুৱা আছে যে গা ধুবলৈ ভয় খায় তো আমি সেই বন্ধুসকলক অনুৰোধ কৰিছোঁ বন্ধুসকল আপোনালোকে দেখিলে যে আমি ইমান দূৰৰ পৰা অকল এডাল সাপ বচাবলৈ মানে ৱাইল্ড লাইফৰ এটা জীৱ জন্তু ৰেপ্টাইলক আমি বচাবলৈ ইমান দূৰৰ পৰা আহোঁ আৰু এইবোৰক আমি ৰেস্কিউ কৰি আমি ৰিহেবিটেট কৰাই দিওঁ অকল মাত্ৰ আমাৰ প্ৰকৃতিৰ যিটো ভাৰসাম্যতা এইটো ৰক্ষা হৈ থাকে বন্ধুসকল আপোনালোকে আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰক আমাক মৰম আশীৰ্বাদ দিয়ক যাতে আমি এই আপোনালোকৰ আশীৰ্বাদেৰে আৰু আগুৱাই যাব পাৰোঁ আৰু লগতে এইবোৰ ৰেপ্টাইলক আমি বচাব পাৰোঁ সেইকাৰণে আপোনালোকে আমাক আশীৰ্বাদ কৰক ছাবস্ক্ৰাইব কৰক শ্বেয়াৰ কৰক আৰু কমেণ্ট নিশ্চয় কৰিব বন্ধুসকল আজিকালি ইয়াতে আপোনালোকক আকৌ লগ পোৱাৰ আশাৰে জয় হিন্দ জয় ভাৰত